হয়। সাগরীয় ঘূর্ণি বতাহৰ প্রভাব শিবসাগর জেলাতো পড়লে, বতাহ ইয়াত বলা নাই কিন্তু প্রচুর পরিমাণে প্রবল তথা প্রবল বৃষ্টিপাত হল শিবসাগর জেলাত যা 24 ঘণ্টাত। যদিও ধুমুহাত ক্ষতিগ্রস্ত হওয়া নাই কিন্তু বরষুণ 24 ঘণ্টার বরষুণের ফলতে শিবসাগরত আসলতে ঠায়ে ঠায়ে বিভিন্ন রাস্তা ঘাট প্রায় বিধ্বস্ত হয়ে পড়ছে। বিশেষকৈ 37 নং রাষ্ট্রীয় ঘাইপথটো মাত্র 24 ঘণ্টার বরষুণের ফলতে পিছতে আসলতে এই রূপ বর্তমান আসলতে পকীসমূহ ভাগি ইয়াত বিধ্বস্ত হয়ে পড়ছে, দ দ গাঁতর সৃষ্টি হয়েছে। ইয়াত 37 নং রাষ্ট্রীয় ঘাইপথ প্রাধিকরণে এই ঘাইপথসোৱা আসলতে শিবসাগরের প্রগতি চারিআলি সমীপর ঘাইপথসোৱা সঠিকভাবে মেরামতি নকৰাৰ ফলতে বর্তমান এই ধরনের অবস্থা। বরষুণ দিলে ইয়াত আসলতে পুখুরী সদৃশ গাঁতর সৃষ্টি হয়, পানি জমা হয় আর বিপদজনক হয়ে পড়ে। ইয়ার ইপিনে রোদ দিলে হয় ধূলি, গতি এনে ধরনের জিয়াতো ভুগি আহিছে এই ঘাইপথসোৱাত। মই এগৰাকী যাত্রী আছে, দাদা কি ধরনের সমস্যার সম্মুখীন হয়েছে? বর্তমানে মৰম সন্ত্ৰী সেতু এটা ফান্দেই তৈয়াৰ হৈছে বুলি ক'ব পাৰি। আৰু হয় কৈ যাওক, আপোনাৰ বৰষুণ দিলে গোটেই পথছোৱা বোকা, আৰু ৰ'দততো আপোনাৰ আহিব নোৱাৰে, গোটেইখন ধূলি হয়, মানে যাত্ৰী চলাচলত বহুতেই অসুবিধা হৈছে। আৰু এতিয়া এই আপোনাৰ যিটো কালভাৰ ইয়াত বনাই দিছে, এই কালভাৰটো মানে সিফালৰ পৰা যদি গাড়ী আহে এনেকৈ ইফালে ইটো মূৰৰ পৰা ইটো মূৰ নেদেখি, বা এইফালৰ পৰা যদি গাড়ী আহে বা সিটো মূৰৰ পৰা এনেকুৱা কোনো সিটো মূৰ কোনো দেখা পোৱা নাযায় ইয়াত। মানে এটা মৰণ সদৃশ ফাণ্ডেই তৈয়াৰ হৈছে ইয়াত, তাৰ বাহিৰে একো হোৱা নাই। হয়, মৰণ ফাণ্ডলৈ পৰিণত হৈছে এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। এই যিটো দেখিছে আচলতে ইয়াত এখন এটা বাইপাছ ইয়াত এটা নিৰ্মাণ কৰা হৈছে উৰণীয়া সেতু নিৰ্মাণৰ বাবে, কিন্তু আজি বছৰ বছৰ ধৰি ইয়াত এনেধৰণেই অৰ্ধনিৰ্মিত হৈ ৰাখি থৈছে, যাৰ বাবে আচলতে দুৰ্ভোগ ভুগিছে সৰ্বসাধাৰণ যাত্ৰীয়ে। এয়া মই দেখুৱাইছোঁ সন্মুখেদি আন ইয়াত গাড়ী আহি থাকিলে হঠাৎ আচলতে ক্ৰচিং কৰিবলগীয়া হয়, নেদেখে, যাৰ বাবে ইয়াত বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত হৈছে। কিন্তু ইয়াৰ পিছতো গা লৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণৰ। মই ইয়াত দেখুৱাইছোঁ কি ধৰণে আচলতে ইয়াত দমৰ যন্ত্ৰণা ভোগ কৰি আহিছে যান বাহন চালকসকলে, যাত্ৰীসকলে। মৰণ খানলৈ পৰিণত হৈছে এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। মই আৰু এগৰাকী আছে যাত্ৰী আহিছে, দাদা ৰাস্তা কেনেকুৱা পাইছে? এটুকুৰা ৰাস্তা কেনেকুৱা পাইছে? বহুত বেয়া লাগিছে, ৰাস্তাটো বহুত ভাগি গৈছে। ক'ৰ পৰা আহিছে? মই বৰিশাগৰ। হা? বৰিশাগৰ। বৰিশাগৰ পৰা এই ছোৱালীকে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা কেনেকুৱা দেখিছে? বহুতেই বেয়া আছে, আপোনাৰ ভটিয়াপাৰালৈকেতো এইখিনি অলপ বেয়া আছে, আৰু এই পথতেই অলপ বহুত বেয়া আছে দুইটা পাৰে। তাকে অলপ ভাল হোৱা নাই, ভাল লাগিলে ৰাস্তাটো। কি সমস্যাৰ সন্মুখীন হৈছে? যান বাহন অহা যোৱা কৰা অহা যোৱা কৰোঁতে বহুত সমস্যাৰ সন্মুখীন হৈছোঁ। হয়, ইয়াত আচলতে মৰণ ফাণ্ডলৈ পৰিণত হৈছে। আমি দেখুৱাইছোঁ এয়া হৈছে পথৰ অৱস্থা, এয়া 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ অৱস্থা। দ দ গাঁত বৰ্তমান বৰষুণ মাত্ৰ দিছিলে 24 ঘণ্টা, কিন্তু ইয়াৰ পিছতে সৃষ্টি হৈছে এই অৱস্থা। এগৰাকী আমি মহিলা দেখিছোঁ, তেওঁৰ পৰা ভাষ্য ল'ম আচলতে কি সমস্যাৰ সন্মুখীন হৈ আছে, হয়তো স্থানীয় মহিলা। অ' বাইদেউ, বাইদেউ কোনফালে যায়? এইটো ৰাস্তা কি ক'ব, কেনেকুৱা দেখিছে? অৱস্থা বেয়া হৈ গৈছে ৰাইজৰ, বেয়া অৱস্থা, মানে একেবাৰে গাড়ী দুৰৱস্থা হৈ গৈছে, অহা যোৱা অৱস্থা, মানুহৰ ওচৰত এই 4-5 মাহৰ পৰা হৈয়ে আছে। হয়, বিগত 4-5 মাহ ধৰি এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথটো বিধ্বস্ত হৈ আছে, আৰু বছৰৰ পিছত বছৰ অৰ্ধনিৰ্মিত কৰি থৈছে এই যি উৰণীয়া সেতু নিৰ্মাণৰ কৰিব। ইয়াত আচলতে কেইবাবছৰ ধৰি অৰ্ধনিৰ্মিত হৈ আছে, যাৰ বাবে দুৰ্ভোগ ভুগিছে সৰ্বসাধাৰণ ৰাইজ তথা যাত্ৰীসকলে। অনাগত সময়ত লক্ষণীয় হ'ব এই দুৰৱস্থাৰ ওৰ পৰিব কেতিয়া, কেতিয়া চকু মোৱাল খাব ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণৰ।